ঝুমুৰৰ তালে তালে নৃত্য করলে কোরিয়ান পর্যটকে। সংস্কৃতির সেতুয়ে সমন্বয় ঘটালে সাত সাগর তেরো নদীর ইপার সিপার। বোকাখাটৰ বৰাহী ফাউণ্ডেশ্যনৰ উদ্যোগত অনুষ্ঠিত হোৱা এই অনুষ্ঠানলৈ আহিল কোরিয়ান পর্যটক। চলিত মাহত অসমৰ বহুকেইটা স্থানত বৰাহী ফাউণ্ডেশ্যনে কোরিয়ান এক সামাজিক সংস্থাৰ সৈতে লগ লাগি জনকল্যাণৰ অর্থে বিভিন্ন কাম কাজ চলাই আহিছে। শুক্রবারে বোকাখাটলৈ অহা এই কোরিয়ান পর্যটকৰ দলটোক চিনাকি কৰি দিয়া হল অসমৰ বাৰী ৰহণীয়া কৃষ্টি সংস্কৃতিৰ সৈতে। ইয়াৰ চিকিৎসকৰ দলটোৱে গীত পৰিৱেশন কৰাৰ লগতে বিহু অনিতম আৰু ঝুমুৰৰ তালে তালে প্ৰাণ ধাৰি নাছিল। তেওঁলোকৰ লগত আমাৰ MOU ছাইন হৈছে। আমি বহুত দিনৰ পৰা তেওঁলোকৰ লগত কাম কৰি আছোঁ। এইবাৰ এওঁলোক আহিছে মানে ফ্ৰী মেডিকেল কেম্প, ফ্ৰী মেডিচিন আৰু তেওঁলোকৰ যিটো কোরিয়ান মেডিচিন, যিটো কোরিয়ান অকুপাঞ্চার, সেইবিলাকৰ তেওঁলোকে আজি ফ্ৰী মেডিকেল ট্রিটমেন্ট দিলে। বোকাখাটৰ পৰা ধ্ৰুৱজ্যোতি ৰাজখোৱাৰ ৰিপোর্ট, নিউজ 18 অসম নর্থ ইষ্ট।